ইউটিউব চেনেল কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক ভালে আছে আৰু আজি আমি যাব ওলাইছোঁ এখন ধুনীয়া ঠাইলৈ ক'ত যাব ওলাইছোঁ আপোনালোকে থাম্বনেইলটো চাই চাগে গম পাইছে কিন্তু আমি ৰাস্তাত কি কৰোঁ কি নকৰোঁ ক'ত যাওঁ ক'ত নাযাওঁ সকলোবোৰ দেখাই থাকিম আমাৰ লগত কোন কোন গৈছে সকলোবোৰ দেখাই থাকিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব আৰু আমাৰ লগত কোন কোন গৈছে ভণ্টি আপোনালোকক দেখাই দিব এতিয়া আমি আহি পালোঁ হলাবদ্ৰীয়া ব্ৰিজ এইফালে দেখিছে হলাবদ্ৰীয়া আৰু লগত আমাৰ লগত কোন কোন আহিছে দেখিব পাৰিছে এইফালে বাৰ্থডে গাৰ্ল আছে এইফালে বাৰ্থডেও চেলিব্ৰেট কৰা হৈছে আমি একদম হলাবদ্ৰীয়া ব্ৰিজত বাৰ্থডে চেলিব্ৰেট কৰিছোঁ আৰু কোন কোন আহিছে এইফালে পিছফালে আপোনাক দেখাই দিছোঁ এইফালে আছে বাৰ্থডে গাৰ্লে এতিয়া কেক কাটিব আৰু লগত কোন কোন আহিছে এইফালে বাহঁত আছে এইবোৰ এইফালে যদি বা এতিয়া আৰু এইফালে দেখিছে চবে একদম পুৰা জমনি গৈছে বাৰ্থডে গাৰ্লে একদম পুৰা কেক কাটিবলৈ একদম পুৰা ৰেডি হৈ আছে এতিয়াহে বাৰ্থডে লাগিছে এতিয়া আমি পাই গ'লোঁ শদিয়া আৰু ইয়াত আমি এতিয়া পাছ কাটিব লাগিব পাৰ পাৰ্চন 30 ৰুপিজকৈ লৈছে আৰু আমি সকলোৱে ৰৈ আছে যিহেতু আজি ছানডে আজি বহুত মানুহ যাবলৈ ওলাইছে বহুত ভিৰ হৈছে বহুত গাড়ী ইয়াত ৰখি আছে আপোনালোকে দেখিব পাৰিছে আৰু এয়া স্নেহা প্ৰিয়া কিবা ক'বা কোৱা কেনেকুৱা লাগিছে আজি আহি বহুত ভাল লাগিছে চবৰ লগত স্নেহা কেনেকুৱা লাগিছে আহি ইটছ ফিলিং সো অমেজিং ঠিক আছে আপোনালোকে সকলোবোৰ দেখাই থাকিম আপোনালোকে ভিডিঅ'টো চাই থাকিব এতিয়া আমি ইয়াত ৰৈ আছোঁ পাছ বনাই এতিয়ালৈকে হোৱাই নাই আৰু আমাৰ ঘৰৰ পৰা ওলাওঁতে অলপ দেৰি হ'ল সেইকাৰণে এতিয়া ৰৈ থাকিব লগা হৈছে আৰু আমনি লগা হৈ গৈছে আৰু মানে আজি বহুত মানুহে পিকনিক আহিছে আজি ছানডে সেইকাৰণে বহুত মানুহ আছে আৰু ৰৈ আছোঁ আমি আজি এনেকৈ পাৰিলে আপোনালোকে সোনকালে আহিব সোনকালে ওলাব আমিও বহুত সোনকালে ওলাইছিলোঁ 5টাতে ওলোৱা তথাপিও মানে ইমান ভিৰ আজি ছানডে যিহেতু ছানডে ন বহুত মানুহ গৈছে আৰু নাজানো কিমান সময় লাগে ৰৈ আমনি লাগি গৈছে আৰু আমাৰ ভোকত অৱস্থাও বেয়া হৈ গৈছে ফাইনেলি আমি আহি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন আৰু এই পিছফালে দেখিছে নহয় আপোনালোকে চিৰিটো ইফালে আমি এতিয়া খোজকাঢ়ি গৈ থাকিব লাগিব
মাটি একদম মানে এবাৰ যদি পৰে নহয় একদম তললৈ যাবগৈ আৰু ইয়াত বচোৱা মানুহো নাই কোনো চবে নিজৰ নিজৰ কামত ব্যস্ত ফটো তোলাতে ব্যস্ত যা এতিয়া আমি ৱাটাৰফল পৰা নামি গৈ আছোঁ ৰিটাৰ্ণ হৈছোঁ বিৰাট ওখ চাপৰ ৰাস্তাবোৰ বিৰাট বেয়া ৰাস্তা হয় এইফালে প্ৰিয়া খোজকাঢ়িব পৰা নাই বেচেৰীজনী হা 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 আমি এতিয়া গৈ আছোঁ হেংগিং ব্ৰিজ চাবলৈ নেক্সট ব্লগত আপোনালোকে চাবলৈ পাব হেংগিং ব্ৰিজৰ ভিডিঅ' কাৰণ এইটো ভিডিঅ' অলৰেডি বহুত দীঘল হৈ গ'ল আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব পুনৰ আহি আছোঁ হেংগিং ব্ৰিজৰ ভিডিঅ'লৈ আজিলৈ আহোঁ বাই বাই